নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান শক্তি এডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সমাজ বিজ্ঞানৰ এটা পাৰ্ট জিঅ'গ্ৰাফীৰ ভূগোলৰ কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যিকেইটা কুৱেশ্যন একজাম পইণ্ট অফিউৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব সেইবাবে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই ভিডিঅ'টো যিসকল বন্ধু বান্ধৱীয়ে আছাম পুলিচ এছ আই আৰু কনষ্টেবল আৰু যিসকল বন্ধু বান্ধৱীয়ে এ ডি আৰ গেট থ্ৰী আৰু গেট ফ'ৰ দিব গৈ আছে তেওঁলোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব সেইবাবে ভিডিঅ'টো সকলোৱে শেষলৈকে চাই থাকিব ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ প্ৰথম প্ৰশ্নটো হৈছে বন্ধু বান্ধৱীসকল পৃথিৱীৰ দ্বিতীয় বৃহত্ততম মহাসাগৰ কোনখন যথেষ্ট গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় গেট ফৰ বন্ধু বান্ধৱী সকলৰ বাবে প্ৰশান্ত মহাসাগৰ হবনে ভাৰত মহাসাগৰ হবনে আটলান্তিক মহাসাগৰ হবনে নে দক্ষিণ মহাসাগৰ হব ইয়াৰ আনচাৰটো হৈছে আপোনাৰ আটলান্তিক মহাসাগৰ মনত ৰাখিব আটাইকেইখন মহাসাগৰে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব যথেষ্ট গুৰুত্বপূৰ্ণ হয় ইয়াৰ পৰা কুৱেশ্যন অহা দেখা যায় নেক্সট কুৱেশ্যনটো চাব যে পৃথিৱীৰ উদ্যত্ত মহাদেশ কোনখন উত্তৰ আমেৰিকা মহাদেশ ইউৰোপ মহাদেশ এণ্টাৰ্কটিকা মহাদেশ আৰু উচেনিয়া মহাদেশ ইয়াৰ আঞ্চাৰটো সকলো বন্ধু বান্ধৱীয়ে দিব ইয়াৰ আনচাৰটো হ'ব আপোনাৰ ইয়াৰ আঞ্চাৰটো হ'ব উচেনীয়া মহাদেশ মনত ৰাখি বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনটো চাব নেক্সট কুৱেশ্যনটো হৈছে হকলেণ্ড দ্বীপটো কোন মহাসাগৰত অৱস্থিত বন্ধু বান্ধৱীসকল এই কুৱেশ্যনবিলাক যে মই আপোনালোকৰ আনিছোঁ ক্লাছ টেনৰ ছ'চিয়েল ছাইন্স বুকখনৰ কুৱেশ্যনে হয় সেইবাবে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন সেই বুকখনত আছে আপোনালোকে হয়তো সকলোৱে জানে আৰু এই কুৱেশ্যনকেইটা আপোনালোকে চালে তাৰ পৰা আপোনালোকে নেচালেও হ'ব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ইয়াৰ আনচাৰটো দিব আটলান্তিক মহাসাগৰ উত্তৰ মহাসাগৰ প্ৰশান্ত মহাসাগৰ ইয়াৰ আনচাৰটো অলৰেডি দিয়াই আছে আটলান্তিক মহাসাগৰ নেক্সট কুৱেশ্যনটো চাব এছিয়া আৰু আফ্ৰিকাৰ মহাদেশক কোনখন সাগৰে পৃথক কৰিছে ভূমিদ্ধ সাগৰ লোহিত সাগৰ আৰু আপোনাৰ ইয়াতে দি আছে কেচপিয়ান কেচপিয়ান চি মানে কেচপিয়ান সাগৰ আৰৱ সাগৰ ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ লোহিত সাগৰ ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ লোহিত সাগৰ মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনটো চাব বন্ধু বান্ধৱীসকল এইটো আপোনালোকৰ আঞ্চাৰটো লোহিত খাগৰ নহয় এইটো ভুল হয় এইটো একচুৱেলি ৰেড চি হ'ব লাগিছিলে এইটো আপোনালোকৰ ৰেড চি হয় ঠিক আছে মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় আৰু এই কুৱেশ্যনটো ভুল হ'ব পাৰে ভুল হৈছে মোৰ ইয়াতে ঠিক আছে এইটো আপোনালোকৰ ৰেড চি হয় মনত ৰাখিব নেক্সটটো চাব নেক্সটটো চাব এছিয়া আৰু ইউৰোপৰ মহাদেশক প্ৰাকৃতিকভাৱে কিহে পৃথক কৰিছে ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আঞ্চাৰটো সকলোৱে দিলেই চাগে ইয়াৰ আঞ্চাৰটো হ'ব ইউৰাইল পৰ্বতমালা ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাব নেক্সট কুৱেশ্যনটো হৈছে আপোনাৰ ইকুৱেটৰ কোনখন মহাদেশত অৱস্থিত উত্তৰ আমেৰিকা দক্ষিণ আমেৰিকা আফ্ৰিকা এছিয়া ইয়াৰ আঞ্চাৰটো হৈছে দক্ষিণ আমেৰিকা নেক্সট কুৱেশ্যনটো চাব ব্ৰাজিলৰ ৰাজধানী কি ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ ব্ৰাছিলিয়ান ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ ব্ৰাছিলীয়ান নেক্সট কুৱেশ্যনটো চাব পৃথিৱীৰ মুঠ মাটিকালি হৈছে দুশ দহ নিযুত বৰ্গ কিলোমিটাৰ প্ৰায় তিনিশ এষষ্ঠি নিযুত বৰ্গ কিলোমিটাৰ প্ৰায় চাৰিশ দহ নিযুত বৰ্গ কিলোমিটাৰ পাঁচশ চৈধ্য নিযুত বৰ্গ কিলোমিটাৰ ইয়াৰ আঞ্চাৰটো হৈছে পাঁচশ দহ নিযুত বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যনটো হৈছে মহীহালৰ গভীৰতা হৈছে আপোনাৰ ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আঞ্চাৰটো হৈছে দুহেজাৰ মিটাৰ মনত ৰাখিব পৃথিৱীৰ গভীৰতম খ্যাত মেৰিয়ানা খোমান খাট চুম্ৰিয় খাট চুন্দা খাট ইয়াৰ আচাৰটো হ'ব আপোনাৰ মেৰিয়ানা খনত ৰাখিব মেৰিয়ানা খাটৰ গভীৰতা হৈছে ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আঞ্চাৰটো হৈছে এঘাৰ হেজাৰ বাইছ মিটাৰ নেক্সট কুৱেশ্যনটো চাব উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম শৃংগটো হৈছে ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আঞ্চাৰটো হৈছে মেকেনেলে শৃংগ নেক্সট কুৱেশ্যনটো চাব কোনখন মহাদেশৰ আকৃতি এটা উভোটা টিভুজৰ দৰে এছিয়া আফ্ৰিকা দক্ষিণ আমেৰিকা ইউৰোপ যথেষ্ট গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় এই কুৱেশ্যনটো বহুতবাৰ ৰিপিটেড হৈছে ইয়াৰ আঞ্চাৰটো দিব সকলো বন্ধু বান্ধৱে ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ দক্ষিণ আমেৰিকা মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনটো হৈছে পৃথিৱীৰ দীৰ্ঘতম নদী নীল নদী য়াং চিকিয়াং কংগু লেগী নেক্সট কুৱেশ্যনটো চাব অঁ ইয়াৰ আনচাৰটো হৈছে নীল নদী সকলোৱে জানে পৃথিৱীৰ দীৰ্ঘতম নদী নীল নদীয়ে হয় নেক্সট কুৱেশ্যনটো চাব পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ হৈছে ৰাছিয়া এছিয়া কানাডা আৰু ব্ৰাজিল ইয়াৰ আঞ্চাৰটো সকলোৱে জানে কানাডা হয় হয়নে নেক্সট কুৱেশ্যনটো চাব পৃথিৱীৰ সৰ্বমুঠ দেশ হৈছে ইয়াৰ আঞ্চাৰটো দিব সকলোৱে দিব ইয়াৰ আনচাৰটো হৈছে ওৱান নাইণ্টি চেভেন এশ সাতানব্বৈখন নেক্সট কুৱেশ্যনটো চাব দক্ষিণ আমেৰিকাৰ মহাদেশৰ বৃহৎ হ্ৰদ হৈছে আপোনাৰ ইয়াৰ আঞ্চাৰটো দিব ইয়াৰ আনচাৰটো সকলোৱে দিলেই ইয়াৰ আনচাৰটো হৈছে তিতি কাকা ইয়াৰ আনচাৰটো হৈছে তিতি কাকা কুৱেশ্যনটো চাব কোনখন মালভূমি পৃথিৱীৰ মূধচ হিচাপে জনাজা ইয়াৰ আনচাৰটো হৈছে সকলোৱে দিব পৃথিৱীৰ মধস হিচাপে কোনখন মালভূমি জনা যায় ইয়াৰ আনচাৰটো হৈছে পামিৰ মালভূমি ঠিক আছে নেক্সট কুৱেশ্যনটো চাব নেক্সট কুৱেশ্যনটো হৈছে এছিয়া মহাদেশৰ মাটিকালি হল কিমান হ'ব বন্ধু বান্ধৱীসকল ইয়াৰ আনচাৰটো হৈছে চৌৱাল্লিছ দশমিক দুই নিযুই বৰ্গ কিলোমিটাৰ এই কুৱেশ্যনবোৰ যিসকল বন্ধু বান্ধৱীয়ে গ্ৰেট ফ'ৰ দিব গৈ আছে তেওঁলোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব সেইকাৰণে মন্দিৰ শুনিব সকলোৱে আৰু গ্ৰেট থ্ৰীৰ কাৰণেতো যথেষ্ট গুৰুত্বপূৰ্ণ হয় পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীটো হৈছে আপোনাৰ কি হয় ইয়াৰ আনচাৰটো হৈছে এণ্ডিছ পৰ্বতমালা মনত ৰাখিব পৃথিৱীৰ দীৰ্ঘতম পৰ্বতমালাটো হৈছে অকল এম চি কি ৱাইজত আপোনালোকক ভিডিঅ'বোৰ দিছো সকলোৱে সুবিধা হওক বুলি আৰু এতিয়াতো এক্সপ্লেইন কৰিবলৈ টাইম নাই মনত ৰাখিব সকলোৱে আৰু মক টেষ্ট হিচাপে কিমানটা কুৱেশ্যন পাইলে কমেণ্টত জনাবলৈ নাপাহৰিব নেক্সট কুৱেশ্যনটো চাব আপোনালোকে মহাদেশৰ সংখ্যা হৈছে আপোনাৰ

পাটাগনীয়া হ'ল আপোনাৰ উষ্ণ মৰুভূমি নদী পৰ্বতমালা নাতি শীতোষ্ণ মৰুভূমি ইয়াৰ আঞ্চাৰটো হৈছে আপোনাৰ নাতি শীতোষ্ণ মৰুভূমি বন্ধু বান্ধৱীসকল ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাৰ পুনৰ লগ পোৱাৰ কাৰণে ধন্যবাদ জয় অসম